হেল্ল' বিদেশ লাল, ৰাতিপুৱা পানী তুমি আহোঁতে কিমান পাইছিলা? অঁ, এতিয়া ৰাতিপুৱা মই অলপ পানী হোৱাৰ কাৰণে কি কৰিছোঁ, এই বাইকখন শিপাই থৈ দিলোঁ হা। তই অলপ সোনকালে আহিবা, মানে কি নহ'লে খোজকাঢ়ি যাওঁতে অলপ অসুবিধা হ'ব হা, সেইকাৰণে অলপ সোনকালে আহিবা। পানীটো বাঢ়ি আছে, অলপ সোনকালে আহিবা। আৰু কিন্তু আমাৰ গাঁৱত অলপ কিবা কিবি এই যে মানুহ চানুহ মৰিছে, অলপ ভূত চুট ওলাই আছে ৰাস্তাটোত, জানাই তো, অলপ ভালকে যাব লাগিব। কি কৈছা কি কৈছা? অঁ, মোবাইলত গান লগাই গৈছো, আপুনি কি জানে? গম পাইছা, এইটো মানে ভূত চুট ওলাই আছে, সেইটো কাৰণে সোনকালে আহিবা, এই পাৰ হৈ পেলাই যাব লাগিব। আপুনি ভূতৰ কথা মই কৈ আছো নকবে, মানে না টোপনি মাৰিলে ভূত আহি যাব, ঠিক নাই, টোপনি ভালকে নহব, বুজিছে? হয় নেকি? আপুনি ভূতৰ কাহিনী কৈ নালাগিব, কলে মানে না মই আপোনাৰ ঘৰত পাওঁতেই নহয়। হেল্ল' মানে আমাৰ গোঁহাগাঁৱত যে এইটো পালো, বুজিছে? গান লগাই একদম পুৰা ফুল ভলিউম দি পকেটত ৰাখি গান একদম শুনি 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 একদম ডাঙৰ এটা গান, কমচে কম 15 মিনিটৰ এনেকৈ গানটো হ'ব, ঠিক আছে? এনেকৈ গান লগাই মই চিন্তা কৰিছো একদম। অঁ, ঠিক আছে ঠিক আছে, যি হওক সোনকালে আহিবা হা। তো ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় শুনিছিলে মই বিদেশ লালক ফোনত মাতিছিলোঁ। আজি এয়া বিদেশ লাল আৰু মই এতিয়া বৰ্তমান গৈ আছোঁ সেই ৰাস্তাটোৰে য'ত আমাৰ 2-3খন শ্মশান পাৰ হৈ আমি যাব লাগে। তো ফ্ৰেণ্ডছ, কেইদিনমানৰ পৰা ধৰি আমাৰ গাঁৱত এনেকুৱা এটা আতংক, ফ্ৰেণ্ডছ দেখিছে আমাৰ আগে আগে পাৰ হৈ গৈছে। ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় হয়তো দেখা পাইছে মোৰ বুকুখন কঁপি উঠিছে, বিদেশ লালো মোৰ লগত আছে কিন্তু সি গম নাপায়। আপোনালোকে চাওক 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 ফ্ৰেণ্ডছ, এইটো দেখিছেনে, কিবা এটা এটা ছাঁৰ নিচিনা আগবাঢ়ি গৈ আছে, দেখিছেনে ফ্ৰেণ্ডছ? বহুত ভয় লগা। তো ফ্ৰেণ্ডছ, এয়া দেখিছেনে দেখিছেনে, এইটো এইটো চাওক অকণমান, আপোনালোকে এইয়া ছাঁ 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 নিচিনা দেখিছেনে, আমাৰ পিছে পিছে আহি আছে। তো ফ্ৰেণ্ডছ, বিদেশ লাল বিদেশ লাল, তুমি চাবা দেই ভালকৈ। ফ্ৰেণ্ডছ, আমি এই মনে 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 আমি আগবাঢ়ি গৈ আছোঁ ফ্ৰেণ্ডছ। এই কেইদিনমানৰ পৰা ধৰি ফ্ৰেণ্ডছ আমাৰ গাঁৱত মানে এটা আতংক সৃষ্টি হৈ আছে, আতংক মানে সঁচাই ফ্ৰেণ্ডছ। মানুহবোৰ এতিয়া কি হৈছে, ৰাতি সন্ধিয়া 7 বজা হোৱাৰ লগে লগে মানুহবোৰ ঘৰৰ ভিতৰৰ পৰা নোলায়। তো সেই ক্ষেত্ৰত আমি যেতিয়া ডিউটিলৈ যাওঁ ফ্ৰেণ্ডছ, আমি এয়া দেখিছেনে এই জেগাটো, যে এই জেগাটোতে আমি মেইন পতা ফ্ৰেণ্ডছ, ইয়াতে আছে এখন শ্মশান ফ্ৰেণ্ডছ, সিফালে ৰাস্তাটোৰ সিটো পাৰেও এখন শ্মশান আছে, আৰু ইফালে আস্তে আস্তে যাব লাগিব ফ্ৰেণ্ডছ। এইখিনিতে আমি বহুত আস্তে আস্তে যাব লাগিব, এয়া আমি যেনে তেনে পাৰ হৈছোঁ ফ্ৰেণ্ডছ। বহুত ভয় লাগিছে ফ্ৰেণ্ডছ, ৰাস্তাটোত বহুত ভয় লগা, তথাপিও আমি এতিয়া নিজৰ কৰ্তব্যৰ কাৰণে যাব লগা হৈছে ফ্ৰেণ্ডছ। চাওকচোন কিমান এটা সাংঘাতিক ভয়ংকৰ ৰাস্তা ফ্ৰেণ্ডছ, ইয়াত নহয় ফ্ৰেণ্ডছ। আচল কথা কি হৈছে, মানে এই কেইদিনমানৰ আগতে আমাৰ গাঁৱত এজনী মাইকী মানুহ মৰিছিল ফ্ৰেণ্ডছ। এতিয়া কি হৈছে, সেই গাঁৱৰ মাইকী মানুহজনী যিজনী মানুহ মৰিছিল, তাই এতিয়া বৰ্তমান বোলে মানুহবিলাকৰ মাজত আতংক সৃষ্টি কৰি আছে। আগতে ইমান ভয় লগা নাছিল, কিন্তু এই কেইদিনমানৰ পৰা মানে অলপ এনেকুৱা কিছুমান চিটুৱেশ্যন আহি পৰিছে, বা এনেকুৱা কিছুমান আমি ৰাস্তাত দেখা পাওঁ ফ্ৰেণ্ডছ। আজি আপোনালোকক দেখুৱাবৰ কাৰণে আমি এইটো ৰাস্তাৰে আহি আছোঁ, ইয়াৰ দেখিছেনে আপোনালোক, এইয়া লক্ষ্য কৰক লক্ষ্য কৰক, মই দেখুৱাই আছোঁ ফ্ৰেণ্ডছ, এই এই টচৰ ছাঁ যে পৰি আছে, ইয়াত চাব আপোনালোকে, আমাৰ পিছে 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 আহি আছে ফ্ৰেণ্ডছ। এইটো দেখিছেনে ছাঁটো, এইটো বস্তু ফ্ৰেণ্ডছ বহুত আতংক সৃষ্টি কৰি আছে ফ্ৰেণ্ডছ। কিছুমান মানুহক বোলে সাৰুৰ আৱাজ দিয়ে, কিছুমানক বোলে গৈ মাত দিয়ে ফ্ৰেণ্ডছ। আমি এই আস্তে আস্তে যাব লাগিব ফ্ৰেণ্ডছ, গৈ আছোঁ পাৰ হৈ আছোঁ আস্তে আস্তে, বহুত ভয় লাগিছে। চাওকচোন এইটো
দূৰত কিবা এটা দেখিছোঁ ৰবক, যেনে তেনে তচৰ লাইট এটা দেখিছোঁ, পাৰ হৈ যাব পাৰোঁ নেকি, এই তেজৰ তচৰ পোহৰ নিচিনা ফেঞ্চ আছে, আস্তে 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 দেখিছেনে, এইখিনি জেগাতে মেইন বস্তু, এইখিনি জেগা মই বিদেশ লালক আস্তে আস্তে দেখুৱাইছোঁ এই জেগাটো। তো ফেঞ্চ চাই থাকক ভিডিঅ'টো, আপোনালোকক আজি সবিশেষ দেখুৱাম, চাই থাকক। মানুহে কয় ভূতৰ কথা, আজি নিশ্চয় আপোনালোকক আমি দেখুৱাম আমাৰ কেমেৰা আগত কি বন্দী হয়, আজি আপোনালোকক দেখুৱাম ফেঞ্চ। তো ফেঞ্চ আহি আহি সেই দোকানখন পাইছোঁহি ফেঞ্চ, যেনে তেনে পাৰ হৈ আহিলোঁ, ফেঞ্চ বাচিলোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ, আজিলৈ আহিছোঁ, ধন্যবাদ, জয় অসম, জয় হিন্দ। আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে প্লিজ জনাব, আৰু যদি ভাল লাগিছে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, ধন্যবাদ। কি কি লগাইছা, হনুমান চালিকা, কেনেকুৱা আকৌ সেইটো কেনেকৈ গাই গাইছ, নাই গাই দিয়া আছে নহয়, এইটো কি লগত কি লৈ আহিছে, শুনিছানে মাতবিলাক,